নমস্কার, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই অনুষ্ঠানৰ জৰিয়তে আমাৰ বিশ্ববিদ্যালয়ৰ স্নাতক পৰ্যায়ৰ কলা শাখাৰ যিসকল শিক্ষাৰ্থীয়ে নামভৰ্তি কৰিছে, বিশেষকৈ শিক্ষা বিষয়টিৰ ওপৰত আজি আমি তেওঁলোকক কিছু আভাস দিবলৈ চেষ্টা কৰিম। 7th century BC এগৰাকী টাৱানিজ ৰিফৰ্মাৰ বিচি কোৱান চাং তেখেতে এষাৰি বিখ্যাত পংক্তি কৈছিলে যে, ইফ ইয়'ৰ প্লান ইজ ফৰ 1 year প্লেণ্ট ৰাইজ, ইফ ইয়'ৰ প্লেন ইজ ফৰ 10 years প্লেণ্ট ট্ৰিজ, এণ্ড ইফ ইয়'ৰ প্লেন ইজ ফৰ 100 years এডুকেট পিপল, এডুকেট চিলড্ৰেন। অৰ্থাৎ শিক্ষাৰ যে এখন দেশখনৰ সভ্যতা সংস্কৃতিৰ যে শিক্ষাই যে পোষক বা বাহক, এই কথা, এই দৰ্শন আমি সন্মুখত ৰাখি আজি আমাৰ পাঠ্যক্ৰমৰ জৰিয়তে আমি আমাৰ শিক্ষাৰ্থীসকলক শিক্ষানো কিয় লাগে, শিক্ষাৰ প্ৰয়োজনীয়তা বা শিক্ষা যে মানুহৰ জীৱন ধাৰণৰ মানদণ্ড কেনেকৈ উন্নতি কৰিব পাৰে, এই বিষয়ে আমি আচলতে আজি, বা শিক্ষাৰ বিষয়ে বিভিন্ন দাৰ্শনিক পণ্ডিতসকলে কিনো কেনেধৰণৰ তেওঁলোকৰ মতামত আগবঢ়াইছিলে, শিক্ষাৰ বিভিন্ন লক্ষ্যসমূহনো কেনেধৰণৰ, অৰ্থাৎ শিক্ষাই কেনে কিমানখিনি শিক্ষাই গোটেই কিমান সাঙুৰি লয়, এই বিষয়ে আমি আজি এই আলোচনাৰ মাধ্যমেৰে আমাৰ শিক্ষাৰ্থীসকলক কিছু পৰিমাণে তেওঁলোকক আভাস দিবৰ কাৰণে চেষ্টা কৰোঁ। আহক চাওঁ, আজি আমি আমাৰ আজি এই অনুষ্ঠানত আমি বিশেষকৈ শিক্ষা, শিক্ষাৰ ইয়াৰ অৰ্থ বা ধাৰণা আৰু ইয়াৰ বিভিন্ন লক্ষ্যসমূহৰ বিষয়ে থূলমূল এটি আভাস দিবলৈ চেষ্টা কৰিছোঁ। এই অনুষ্ঠানটিৰ জৰিয়তে আমি আমাৰ শিক্ষাৰ্থীসকলক জনাওঁ যে, আপোনালোকে আজি এই অনুষ্ঠানটিৰ অন্তত আপোনালোকে বিশেষ কিছু পৰিমাণে হ'লেও শিক্ষাৰনো আচলতে অৰ্থ কি, বা ইয়াৰ ধাৰণাবোৰ কেনেধৰণৰ, বা বিভিন্ন সংজ্ঞাসমূহ কেনেধৰণৰ, বা ইয়াৰ প্ৰক্ৰিয়া কেনেধৰণৰ, বা বিভিন্ন প্ৰকাৰসমূহনো কেনে, বা ইয়াৰ পৰিসৰ কেনে, আৰু শিক্ষাৰ লক্ষ্যসমূহৰ বিষয়ে কিছু পৰিমাণে আপোনালোকে গম পাবলৈ সমৰ্থ হ'ব। আচলতে আমি জানো যে এডুকেশ্যন ইজ এ লাইফ লং প্ৰচেছ, অৰ্থাৎ গোটেই জীৱনটোৱে শিক্ষা, জীৱন মানেই শিক্ষা, শিক্ষা মানেই জীৱন। গতিকে এনেধৰণৰ দৰ্শন আমি সন্মুখত ৰাখি আচলতে শিক্ষাৰ জৰিয়তে এজন ব্যক্তিয়ে বা এগৰাকী ব্যক্তিয়ে তেওঁৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিবৰ কাৰণে যি প্ৰয়োজনীয় জ্ঞান আৰু যি কৌশল, এই শিক্ষাৰ দ্বাৰা ব্যক্তি এজনে আয়ত্ত কৰাৰ লগতে এখন দেশ নিৰ্মাণ প্ৰক্ৰিয়াত যিধৰণে তেখেতৰ কিছু অৰিহণা যোগাব পাৰে, তেনেধৰণৰ ন্যূনতম জ্ঞান আচলতে শিক্ষা ব্যৱস্থাই এজন ব্যক্তিক বা এগৰাকী ব্যক্তিক প্ৰদান কৰে। গতিকে এজন মানুহক এজন সবল ব্যক্তিৰূপে সমাজত তেওঁ নিজকে পৰিগণিত কৰিব পাৰে যে এজন এম্পাৱাৰ্ড চিটিজেন অৱ এ নেশ্যন। অৰ্থাৎ এম্পাৱাৰ্ড বুলি কোৱাৰ লগে লগে তেওঁ সামাজিকভাৱে, অৰ্থনৈতিকভাৱে বা নৈতিকভাৱে, বৌদ্ধিকভাৱে তেখেত যাতে সবল হয়, আৰু এই বিশেষ বিশেষ প্ৰক্ৰিয়াত, দেশ নিৰ্মাণ প্ৰক্ৰিয়াত তেখেত ব্যক্তি এজনে বা ব্যক্তি এগৰাকীয়ে যাতে কিছু পৰিমাণে অৱদান আগবঢ়াব পাৰে, এই লক্ষ্যকে আচলতে শিক্ষাৰ বিশেষ মুখ্য লক্ষ্য হিচাপে ধৰা হয়। গতিকে আমি জানো যে আমাৰ গোটেই সমাজখন বৰ্তমান এখন নলেজ বেছ ছ'চাইটি বুলি কওঁ, অৰ্থাৎ এজন ব্যক্তিয়ে এই সমাজত নিজকে ব্যক্তি বা মানুহ হিচাপে বা এটা অৰ্থপূৰ্ণ জীৱন যাপন কৰিবৰ কাৰণে এজন মানুহক সেই জ্ঞান আৰু কৌশল প্ৰয়োজন হয়, আৰু সেয়েহে এজন মানুহক এই শিক্ষাৰ দ্বাৰা এজন মানুহক সবল ব্যক্তি বুলি পৰিগণিত কৰিব পৰা যায়। গতিকে শিক্ষা যে সকলোৰ কাৰণে বৰ্তমান শিক্ষা, সেয়েহে সকলোৰে কাৰণে, সকলো ব্যক্তিকে যে শিক্ষা দৰকাৰ, বা সেয়েহে ৰাইট টু এডুকেশ্যনৰ কথা আমি সকলোৱে জানো, বা এডুকেশ্যন এটা এতিয়া বৰ্তমান জন্মগত অধিকাৰ বুলি আমি ক'ব পাৰোঁ। শিক্ষাৰ বিশেষ অৰ্থ বুলিলে আমি কি বুজোঁ যদি চাওঁ, এডুকেশ্যন ইজ নাথিং, ইট ইজ এ লেশ্যন অফ লাইফ এক্সপিৰিয়েঞ্চেছ। গোটেই লাইফৰ যিমান অভিজ্ঞতা আছে, সেই সকলো অভিজ্ঞতাই আচলতে আমাক শিক্ষা দিয়ে, আৰু এই শিক্ষা। কিন্তু যদি আমি ফৰ্মেল এডুকেশ্যন চাওঁ, বা এডুকেশ্যন শব্দটোৰ অৰ্থ যদি আমি চাওঁ, তেতিয়াহ'লে আমি জানো যে এডুকেশ্যন শব্দটো আচলতে লেটিন শব্দ এডুকেয়াৰৰ পৰা আহিছে। ইয়াৰ অৰ্থ হৈছে টু ব্ৰিং আউট, টু ট্ৰেইন অৰ টু নাৰিছ, অৰ্থাৎ তুমি যি তোমাৰ ভিতৰত, এগৰাকী ব্যক্তিৰ ভিতৰত বা এগৰাকী শিশুৰ ভিতৰত যি সুপ্ত প্ৰতিভা আছে, সেই প্ৰতিভাখিনি, লুকাই থকা প্ৰতিভাখিনি আমি বিকশাই তোলাটোৱে আচলতে শিক্ষাৰ মেইন আচলতে অৰ্থ বা লক্ষ্য হোৱা উচিত বুলি দাৰ্শনিকসকলে কৈছে।
আৰু এডুকেশ্যন মূল টাৱাৰ বিহেভিয়াৰ, শিক্ষাই আমাৰ গোটেই আচৰণ আমাক সংশোধন কৰি এজন ব্যক্তিক সঁচা এজন ব্যক্তিৰ ৰূপত আচলতে পৰিগণিত কৰে। আৰু তাৰ লগে লগে যিটো আমাৰ নৈতিকতা বা আমাৰ যিটো এটিটিউড বা আমাৰ যি ভেলুজ অফ লাইফ, এই ক্ষেত্ৰতো শিক্ষাই আচলতে এজন মানুহক অৰ্থপূৰ্ণ কৰি তোলে আৰু এই অৰ্থপূৰ্ণ জীৱন যাপনৰ কাৰণেও আচলতে বাট মুকলাই দিয়ে। সাধাৰণতে শিক্ষাক দুই দৃষ্টিকোণৰ পৰা চোৱা যায়। এটা ঠেক বা সংকীৰ্ণ দৃষ্টিভংগীৰে আমি শিক্ষাক চাব পাৰোঁ, শিক্ষা কি অৰ্থৰ বিষয়ে আমি জানিব পাৰোঁ, আৰু এটা বহল দৃষ্টিকোণৰ পৰাও আমি শিক্ষাক চাব পাৰোঁ। সাধাৰণতে আমি যদি নেৰ' মিনিং অফ এডুকেশ্যনটো চাওঁ, এইটো মানে সাধাৰণতে জাষ্ট এ ফৰ্মেল টাইপ অফ এডুকেশ্যন, যিটো আনুষ্ঠানিক শিক্ষা, আৰু য'ত এটা টাইম বাউণ্ড ফেক্টৰ থাকে, য'ত ফিক্স কাৰিকুলাম থাকিব। আৰু এই যিটো ফৰ্মেল এডুকেশ্যন ছিষ্টেমটো আচলতে শিক্ষা জগতৰ, এইটো আচলতে টিচাৰ চেণ্টাৰ্ড। এজন শিক্ষকে এটা শ্ৰেণীকোঠা তেওঁ আণ্ডাৰ কণ্ট্ৰলত তেওঁ ৰাখে, তাতে ষ্টুডেণ্ট থাকিব, হয়তো এজন শিক্ষকৰ অনুপাতে 40 জনমান, যিটো পিপল টিচাৰ ৰেচিঅ' বুলি কওঁ, সাধাৰণতে 30-40 জন ষ্টুডেণ্ট থাকিব লাগে। আৰু তাতে আমি ষ্টুডেণ্ট বুলি কওঁ, অৰ্থাৎ ছাত্ৰ বা ছাত্ৰী বুলি কওঁ। আৰু এটা টাইম থাকিব, টাইম ফ্ৰেমৱৰ্ক থাকিব, ইমান সময়ৰ ভিতৰত ক্লাছ কৰিব লাগিব, তাৰপিছত গৈ তেওঁলোকে এটা সময়ত তেওঁলোকে পৰীক্ষা দিব লাগিব। এই গোটেই ব্যৱস্থাটো আচলতে খুব ফৰ্মেল এটা ছেটআপত আমি শিক্ষাৰ এটা ধাৰণা আমি গম পাব পাৰোঁ। অন্যহাতে এনেকুৱা ধৰণৰ এটা শিক্ষা আছে যিটো আমি বহল ৱাইডাৰ মিনিং অফ এডুকেশ্যন বুলি ক'ব পাৰোঁ, যে বহল অৰ্থত আমি শিক্ষাক চাব পাৰোঁ। অৰ্থাৎ আমি অলৰেডি কৈছোঁ যে ইট ইজ এ লাইফ লং প্ৰচেছ অফ লাৰ্ণিং। গোটেই জীৱনটো এজন মানুহে জন্মৰ পৰা মৃত্যুৰ সময়লৈকে জীৱনৰ যি অভিজ্ঞতা, তেওঁ দৈনন্দিন জীৱনত যি অভিজ্ঞতা লাভ কৰিব পাৰে, এয়ে শিক্ষা। কাৰণ তাৰ সেই অভিজ্ঞতাই তেওঁক এজন শিক্ষিত ব্যক্তিৰূপে, তেখেতক বিভিন্ন অভিজ্ঞতাই তেওঁক শিক্ষিত কৰি তোলে, সেইটো এটা শিক্ষা। আৰু তাত কোনো ধৰণৰ তেনেকুৱা মেথড নাথাকিব, কোনো ধৰণৰ ফিক্স কাৰিকুলাম নাথাকিব, য'ত ফৰ্মেল এডুকেশ্যনৰ, যিটো আমি নেৰ' মিনিং অফ এডুকেশ্যন কওঁ, য'ত এখন কাৰিকুলাম, ফিক্স এখন কাৰিকুলাম পাঠ্যক্ৰম তেওঁলোকৰ কাৰণে থাকিব, পঢ়াৰ পদ্ধতি তেওঁলোকৰ কাৰণে থাকিব। আৰু ইয়াতে তেনেধৰণৰ কোনো ফিক্স কাৰিকুলাম নাথাকিব, জীৱনত লাভ কৰা অভিজ্ঞতাই তেওঁৰ কাৰিকুলাম হ'ব তেওঁৰ কাৰণে, এজন ব্যক্তিৰ কাৰণে। ইয়াতে কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাথাকিব, ফ্ৰী ফ্ৰম ৰিজিডিটি, অৰ্থাৎ এই যে এই 10:00-10:30 বা 3টা বজালৈকে পঢ়িব লাগিব, এটা ক্লাছ 1 ঘণ্টা থাকিব লাগিব, এনেকুৱা ধৰণৰ তেওঁলোকে পঢ়াৰ অন্তত হোমৱৰ্ক কৰিব লাগিব, এনেকুৱা ধৰণৰ ফিক্স কোনো ধৰণৰ ৰিজিডিটি ইয়াত নাথাকে। অৰ্থাৎ অ'পেন টু এক্সেছ এণ্ড অ'পেন টু আইডিয়াছ, আপোনাৰ যি আইডিয়া ইয়াতে আপুনি, সেইকাৰণে এই গোটেই ব্যৱস্থাটো আচলতে নন ফৰ্মেল আৰু ইনফৰ্মেল, এই দুই ব্যৱস্থাক আচলতে এই ৱাইডাৰ মিনিং অফ এডুকেশ্যনে লয়। অৰ্থাৎ অনানুষ্ঠানিক শিক্ষা আৰু অনৌপচাৰিক শিক্ষা ব্যৱস্থাটো আচলতে ৱাইডাৰ মিনিং অফ এডুকেশ্যনক আমি যদি কওঁ, তেতিয়াহ'লে এই দুটাৰ ক্ষেত্ৰতে ৱাইডাৰ মিনিং অফ এডুকেশ্যন আমি প্ৰকাশ পায়। আপোনালোকে জনাটো দৰকাৰ যে বিভিন্ন শিক্ষাবিদসকলে আচলতে শিক্ষাৰ বিষয়ে কেনেধৰণৰ তেওঁলোকৰ মতামত আগবঢ়াইছে। শিক্ষাৰ ক্ষেত্ৰত প্ৰাচ্যতে হওক বা পাশ্চাত্য শিক্ষাবিদসকলে, দাৰ্শনিকসকলে বিভিন্ন ধৰণৰ সংজ্ঞা আগবঢ়াইছে। মহাত্মা গান্ধী, বিবেকানন্দ, ৰবীন্দ্ৰনাথ টেগোৰ আদি যিসকল ইণ্ডিয়ান এডুকেশ্যনিষ্ট, ইণ্ডিয়ান ৰিফৰ্মাৰ, তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত তেওঁলোকৰ মতামত আগবঢ়োৱাৰ লগতে প্লেটো, এৰিষ্ট'টল, জন ডিউই, ৰেডেণ্ট, ৰেমণ্ড আদি যিসকল পাশ্চাত্য ৱেষ্টাৰ্ণ এডুকেশ্যনিষ্ট বা ফিলছফাৰ, তেওঁলোকে তেওঁলোকৰ মতামত আগবঢ়াইছে। আৰু আমাৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ইতিহাসত যদি আমি চাওঁ, ভাৰতবৰ্ষৰ শিক্ষাৰ ইতিহাসত মহাত্মা গান্ধীয়ে যেনেধৰণৰ এটা কম্প্ৰিহেনচিভ ডেফিনেশ্যন তেখেতে দিছে, এই ডেফিনেশ্যনটোক আচলতে আটাইতকৈ শিক্ষা মানে আচলতে আমি কি কৰিব বিচাৰোঁ শিক্ষাৰ জৰিয়তে, এই গোটেই কথাখিনি তেওঁৰ মতামতৰ থ্ৰুৱেদি আমি আপোনালোকক জ্ঞাত কৰিব পাৰিম। গান্ধীজীয়ে কৈছিলে যে বাই এডুকেশ্যন আই মিন এন অলৰাউণ্ড ড্ৰয়িং আউট অফ দি বেষ্ট ইন চাইল্ড এণ্ড মেন, বডি, মাইণ্ড এণ্ড স্পিৰিট। আৰু যিটো অলৰাউণ্ড ডেভেলপমেণ্টৰ কথা তেওঁ কৈছে, মাইণ্ড, হাৰ্ট এণ্ড বডি, অৰ্থাৎ ফিজিকেল হিউমেন বডি, মানুহৰ মন অৰ্থাৎ আৰু মানুহৰ আত্মা, মন, আত্মা আৰু দেহৰ গোটেই বিকাশ হোৱাটোৱে তেওঁক আচলতে শিক্ষা বুলি কৈছিল, অলৰাউণ্ড ডেভেলপমেণ্ট অফ এডুকেশ্যন। তেওঁ কৈছে যে মানে এডুকেশ্যন শ্বুড বি ফৰ দ্য ফিজিকেল ডেভেলপমেণ্ট, এজন মানুহ যাতে শাৰীৰিকভাৱে সক্ষম হয়, সুস্থ সবল হয়, তাৰ কাৰণে আমাক শিক্ষা দৰকাৰ। এজন মানুহ যাতে মানসিকভাৱেও সুস্থ হয় তাৰ কাৰণে শিক্ষা, নৈতিকভাৱে যে সুস্থ হয় তাৰ কাৰণে আমাক শিক্ষা দৰকাৰ। এজন মানুহ আধ্যাত্মিক ফালৰ পৰাও যাতে তেওঁ বিকাশ হয়, তেওঁ আত্মাৰ মন শুদ্ধতাৰ কথা কৈছে, আত্মাৰ বিকাশৰ কথা কৈছে, শিক্ষাই যাতে মানুহৰ এজনৰ মন বা আত্মাৰ বিকাশ কৰিব পাৰে, এনেধৰণৰ শিক্ষাৰ কথাহে আচলতে গান্ধীজীয়ে তেওঁৰ ক্ষেত্ৰত তেখেতে মতামত আগবঢ়াইছিলে।
এতিয়া আমি কওঁ যে ফৰ্মেল ইনফৰ্মেল আৰু নন ফৰ্মেল এই তিনিটাকে আমি শিক্ষাৰ মূলতঃ তিনি প্ৰকাৰ বুলি আমি কওঁ অৰ্থাৎ ফৰ্মেল আনুষ্ঠানিক শিক্ষা ইনফৰ্মেল মানে আমি যিটো অনানুষ্ঠানিক শিক্ষা বুলি কওঁ ঘৰ আমি সমাজত ঘূৰিছোঁ সমাজ এখনত গৈছোঁ সমাজৰ ব্যক্তিসকলৰ পৰা আমি যি শিকিছোঁ তেনেধৰণৰ দৈনন্দিন জীৱনত আমি অকণমান ঘৰৰ পৰা ঘৰৰ চাৰিবোৰৰ পৰা ওলাই আহি বাহিৰত আহি আমি সমাজৰ লগৰ পিয়াৰ গ্ৰুপৰ পৰা আমি যি শিকিছোঁ সেই কথাটো আমি ইনফৰ্মেল এডুকেশ্যন বুলি কওঁ নন ফৰ্মেল আজি আমি যোনখন বিশ্ববিদ্যালয়ত আপোনালোকে আহি পেলাই নামভৰ্তি কৰিছে এই ব্যৱস্থাটো নন ফৰ্মেল ছিষ্টেম বুলি কয় অৰ্থাৎ অনৌপচাৰিক শিক্ষা ইয়াতে মানে ফৰ্মেলো নহয় আৰু ইনফৰ্মেলো নহয় ইয়াত নন ফৰ্মেল বুলি আমি এই কথাটো কওঁ যদি আমি ফৰ্মেল এডুকেশ্যন মানে কি চাওঁ তেতিয়াহ'লে জানো যে ইট হেজ এ প্ৰি ডিটাৰমাইণ্ড গ'ল অৰ্থাৎ স্কুল বিদ্যালয় অৰ্থাৎ যিবিলাক আনুষ্ঠানিক শিক্ষাৰ কথা কওঁ য'ত সময়ৰ কথা থাকিব এটা প্ৰি ডিটাৰমাইণ্ড গ'লৰ কথা থাকিব ইতিমধ্যে আমি কৈছোঁ যিটো নেৰ' মিনিং অফ এডুকেশ্যনে আচলতে ফৰ্মেল এডুকেশ্যন ছিষ্টেমটোৰ কথা আচলতে দুহাৰে টিচাৰ ডমিনেটেড ইয়াত এজন শিক্ষকৰ আণ্ডাৰত থাকে ফিক্সড কাৰিকুলাম থাকিব টাইম বাউণ্ড থাকিব এক্সামিনেশ্যন থাকিব আৰু আপোনালোকে পৰীক্ষা দিয়াৰ পিছত এখন চাৰ্টিফিকেট গেটিং চাৰ্টিফিকেটৰ ডিগ্ৰী আপোনালোকে পাব এটা সময়সীমাৰ ভিতৰত যদি আমি ইনফৰ্মেল এডুকেশ্যনৰ কথা কওঁ এইটো কোনো ধৰণৰ প্ৰিপ্লেন নাথাকে সেই লাইফ এক্সপিৰিয়েঞ্চেছ ইনচিডেণ্টেল লাইফ লং প্ৰচেছ ন' ফিক্স মেথডলজি ন' কাৰিকুলাম ন' ফিক্স কাৰিকুলাম ন' এক্সামিনেশ্যন ন' চাৰ্টিফিকেট এণ্ড ন' ডিগ্ৰী এই কথাটো আচলতে ইনফৰ্মেল এডুকেশ্যনে কয় যেতিয়া আমি নন ফৰ্মেলৰ কথা কওঁ ইট ইজ এ অ'পেন লাৰ্ণিং ছিষ্টেম আৰু এইটো গোটেইটো কি হয় লাৰ্ণাৰ চেণ্টাৰ্ড আচলতে নন ফৰ্মেল এডুকেশ্যনটোক আমি আচলতে গোটেই বস্তুটোকে আমি থিএজ বুলি ক'ব পাৰোঁ অৰ্থাৎ এনিৱেৰ ফৰ এনি ওৱান এণ্ড এনি টাইম যিকোনো সময়ত যিকোনো ব্যক্তি এজনীয়ে যিকোনো মানে সময়তে য'তে তেওঁ নাথাকক তেওঁ আচলতে শিক্ষাটো শিক্ষাত যদি তেওঁ ল'ব বিচাৰে জীৱনৰ যিকোনো সময়তে হওক য'ত ঘৰত বহি ইভেন অ'ন পেচত ঘৰত বহিও তেওঁ শিক্ষা ল'ব পাৰে ইউজ অফ ICT এই গোটেই যি বৰ্তমান আচলতে গোটেই শিক্ষা ব্যৱস্থাটোৱে আচলতে আমূল পৰিৱৰ্তন আহিছে এই ক্ষেত্ৰত যিটো আমাৰ নন ফৰ্মেল এডুকেশ্যনে আৰু এই আমূল পৰিৱৰ্তন অনাৰ ক্ষেত্ৰত বিশেষ ভূমিকা পালন কৰিবলৈ সক্ষম হৈছে আচলতে এইটো খুব ফৰ্মেল এডুকেশ্যনতকৈ যথেষ্ট পৰিমাণে ফ্লেক্সিবল ছিষ্টেম বুলি কোৱা হয় যদিও ইয়াত আপুনি পৰীক্ষা দিব লাগিব কিন্তু সেইটো হ'ব অন ডিমাণ্ড এক্সামিনেশ্যন অৰ্থাৎ এজন শিক্ষাৰ্থীয়ে যেতিয়া তেওঁ পৰীক্ষা দিব বিচাৰিছে তেতিয়াই তেওঁ পাৰিব তাৰ কাৰণে তেওঁ সময়সীমা তেওঁ নিজে ধাৰ্য কৰি ল'ব পাৰিব এই গোটেই যিটো শিক্ষাৰ ব্যৱস্থাৰ আমূল পৰিৱৰ্তন অনাৰ ক্ষেত্ৰত আচলতে এই নন ফৰ্মেল ব্যৱস্থাই এক বিশেষ ভূমিকা পালন কৰিবলৈ সক্ষম হৈছে এতিয়া যদি আমি চাওঁ যে ফৰ্মেল এডুকেশ্যনৰ এক্সাম্পলবোৰ কেনেকুৱা যে ধৰক স্কুল কলেজ ইতিমধ্যে মই কৈছোঁ ইউনিভাৰ্চিটি আৰু যিবিলাক আমি ঘৰ বা সমাজ বা কমিউনিটি ছ'চাইটি কমিউনিটি এইবোৰ ইনফৰ্মেল এডুকেশ্যনৰ আমি চ'ৰ্চ বুলি ক'ব পাৰোঁ আৰু নন ফৰ্মেল আপুনি আগতে যিটো আছিলে পষ্টেল টিউশ্যনত মানুহে কৰিছিল কৰেচপণ্ডেণ্ট এডুকেশ্যন কৰিছিল লাহে লাহে অ'পেন স্কুল বা অ'পেন ইউনিভাৰ্চিটি লাইফত আহিলে এতিয়া বৰ্তমান ইউজ অফ অনলাইন কোৰ্চেছ এতিয়া স্বয়মৰ কথা আমি পিছত আপোনালোকে গম পাব মুখছে কেনেকৈ আহিছে মেচিভ অ'পেন অনলাইন কোৰ্চবিলাকে মানুহক কেনেকৈ শিক্ষাৰ যিটো নৱজাগৰণ হৈছে শিক্ষাৰ গতিকে এই ক্ষেত্ৰত মানুহক কেনেকৈ সবল কৰি তুলিবৰ কাৰণে প্ৰাসংগিক সময়ত মানে প্ৰয়োজনীয় অৰ্হতা বা দক্ষতা বৰ্তমান সময়ত মানুহে সেই কোৰ্চসমূহ ঘৰতেই বহি পেলাই তেওঁলোকে প্ৰয়োজনীয় কৌশল তেওঁলোকে শিকিব পৰা যি মানে ৰাস্তা নন ফৰ্মেল এডুকেশ্যনে মোকলাই দিছে এইটোৱে সঁচা সাধাৰণতে আমাৰ কাৰণে আমি অত্যন্ত আমাক আচলতে বিশেষ সুবিধা আমাক প্ৰদান কৰিছে আমি সেয়েহে এই ব্যৱস্থাৰ বিষয়ে আমি বিতংভাৱে পিছত কিছু পৰিমাণে হ'লেও অধ্যয়ন কৰিব পাৰিম এতিয়া যদি আমি চাওঁ আচলতে শিক্ষাৰ পৰিসৰবোৰ কেনেধৰণৰ এডুকেশ্যন ইজ এ লিমিটলেছ এ ভেৰি ৱাইড ইয়াত পৰিসৰ বুলি কোৱাৰ লগে লগে যে এইটো পৰিসৰৰ ভিতৰতে যে শিক্ষা আবদ্ধ এনে নহয় গোটেই আপোনাৰ জীৱনটোৱে আচলতে শিক্ষা আপুনি ল'ব পাৰে এইটো আমাৰ কেনেকুৱা ধৰণৰ মেনাৰৰ লগত জড়িত হৈ আছে ভেলুজ মৰেল টেষ্ট স্কিলছ এটিটিউড এই লগত আমাৰ গোটেই পৰিশিক্ষা ব্যৱস্থা জড়িত হৈ আছে অল ডিচিপ্লিনছ এণ্ড ছাবজেক্টছ আছে সাধাৰণতে আমি য'ৰ পৰা নলেজ গেইন কৰিব পাৰোঁ সেই গোটেই ছাবজেক্টসমূহ বিভিন্ন কোৰ্চসমূহ আচলতে এই স্ক'প অফ এডুকেশ্যন পৰিসৰৰ ভিতৰতে সোমাই আছে আমি স্পেচিয়েলিষ্টসকল যিসকলে সাধাৰণতে এডুকেশ্যনটো মোৰ প্ৰগ্ৰেছিভ কৰিব বিচাৰিছে তেওঁলোকো এই তেওঁলোকৰ নতুন নতুন থিংকাৰ ক্ৰিয়েটিভ ক্ৰিয়েটৰ তেওঁলোকো আচলতে এই গোটেই ব্যৱস্থাটোত শিক্ষা ব্যৱস্থা আমূল পৰিৱৰ্তন অনাৰ ক্ষেত্ৰত আমি পৰিসৰৰ ভিতৰত আচলতে তেওঁলোকে অন্তৰ্নিহিত হৈ আছে আৰু বিশেষকৈ বৰ্তমান সময়ত এপ্লিকেশ্যন অফ ইনফৰ্মেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি আচলতে শিক্ষাৰ পৰিসৰটো এটা মানে বহল পৰিসৰলৈ আচলতে ৰূপান্তৰ কৰিব পাৰিছে